নমস্কাৰ মাধৱ পোল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আজি আকৌ স্বাগতম জনালোঁ। আজি আমাৰ ডে নম্বৰ 23, মানে আমি প্ৰায় 23 নম্বৰ দিনত ভৰিলোঁ। আমি 22টা দিন অতিক্ৰম কৰিলোঁ, অতি সুকলমে আমি অতিক্ৰম কৰিলোঁ। আৰু এইকেইদিন প্ৰায় মানে অসুবিধা দি আছে কাৰেণ্টটোৱে। বিদ্যুৎ আমাৰ কালি ৰাতি প্ৰায় 12টা-1টা মানত গৈছে। আজি এই ৰাতিপুৱা নাছিলে, সেইকাৰণে মই ভিডিঅ' বনোৱা নহ'ল। গতিকে আজি কি হৈছে, প্ৰায় 11টা-12টা মানতহে কাৰেণ্টটো আহিছে, বিদ্যুৎটো আহিছে। গতিকে বহুতো অসুবিধাৰ সন্মুখীন হৈ মানে এইখিনি হৈছোঁ যে ভাবি পোৱা নাই যে পোৱালিখিনিৰ গ্ৰ'থটো মানে সঠিকমতে আহিব নে নাই, যিহেতু মানে সিহঁতে তাপটো সঠিকমতে পোৱা নাই। ঠাণ্ডা লাগি আছিল আজি ৰাতিটো, যিহেতু ঠাণ্ডা পালে আৰু বৰষুণ দিছিল খুব, মানে ৰাতিটো বৰষুণ দি আছিল। গতিকে ৰাতিটো বৰষুণ পোৱাৰ পাছত এতিয়া প্ৰায় অকণমান কাৰেণ্টটো আহিছে। এতিয়া প্ৰায় তাপটো দি থৈ দিছোঁ, যিহেতু মই সিহঁতক মুকলিকৈ এৰি দিছোঁ ফাৰ্মত। সেয়েহে সিহঁতে ঠাণ্ডাটো অকণমান বেছিকৈ পাইছে। যেতিয়া মানে প্লেনচিটৰ ৰাউণ্ডত থৈ দিছিলোঁ, তেতিয়া মানে ঠাণ্ডাটো ইমান পোৱা নাছিল, যিহেতু জেগাখন কম আছিল। গতিকে এতিয়া মানে জেগাটো অকণমান বহল হৈছেতো, সেয়ে ঠাণ্ডাটো অকণমান বেছিকৈ পাইছে। হ'লেও ওপৰত মানে প্লাষ্টিকেদি ঢাকি দিছোঁ, হ'লেও মানে ঠাণ্ডাটো সিহঁতে কভাৰ কৰিব পৰা নাই। গতিকে বলকচোন আজি পোৱালিখিনি বৰ্তমান চাই লওঁ। গতিকে 23 নম্বৰ দিনত আমি এতিয়া যিহেতু ভৰিছোঁ, 23 নম্বৰ দিনত পোৱালিখিনি কেনেকুৱা হৈছে এতিয়া বৰ্তমান আমি অকণমান সময় নিজ চকুৰে চাই লওঁ। দানা মই প্ৰায় দিছিলোঁ, এতিয়া দানাটো প্ৰায় খাই আছে, ইয়াত দেখা পাইছে। 2-এটাত বাৰু ঠাণ্ডা লাগিছে, তেনেকৈ আছে। পানী শেষ, সিহঁতে পানী খালে। এনেকৈ দানাটো সিহঁতক দি আছোঁ। এইবিলাক চৰাইখিনি কিছুমান ধুনীয়াকৈ আছে, ফুৰি আছে বা পানী বিচাৰি আছে। আৰু লাইট মই বৰ্তমান 3টা দিছিলোঁ, এটা অফ হৈ আছে, আৰু এইটো এটা আৰু সেইটো এটা জ্বলি আছে। গতিকে দানা মই এনেকৈ দি থৈ দিছোঁ সিহঁতক, মানে এনি টাইম দানাটো দিয়ে থৈ দিওঁ, যাতে সিহঁতে যেতিয়া ইচ্ছা সি তেতিয়াই খাব পাৰে। এই পোৱালিখিনিৰ গ্ৰ'থটো কেনেকুৱা হৈছে আপোনালোকে জনাব। এই চাওক, মোৰ হিচাপতো প্ৰায় পোৱালিখিনিৰ গ্ৰ'থটো ভালেই হৈছে। আপোনালোকে জনাব, যে কমেণ্ট কৰি জনাব পোৱালিখিনিৰ গ্ৰ'থটো কেনেকুৱা পাইছে। এনেকৈ মই ওপৰত ঠাণ্ডা যাতে নাপায়, এনেকৈ প্লাষ্টিকটো ঢাকি দিছোঁ ওপৰত বস্তা দি বা প্লাষ্টিক দি, আৰু এনেকৈ প্লাষ্টিক দি দিছোঁ। তাৰপিছত সিহঁতক দানা আৰু পানীটো খাবলৈ দিছোঁ, এনেকৈ ৰাখিছোঁ। আপোনালোকে জনাব যে পোৱালিখিনি ৰখাটো হৈছেনে নাই, বা আৰু কিবা সলনি কৰিব লাগিব নেকি। গতিকে এনেকৈ মই পোৱালিখিনি ৰাখি থৈছোঁ। গতিকে আজি পানীৰ লগত মই যিটো ভিমাৰেল ইউজ কৰিছিলোঁ, ভিটামিনটো, সেইটো ভিমাৰেলটো আমি ইউজ কৰিছোঁ, যাতে সিহঁতৰ শৰীৰত অকণমান গৰম আহিব পাৰে। গতিকে দানাটো আমি ষ্টাৰ্টাৰ দানাই দি আছোঁ। সিহঁতে দিনত প্ৰায় এতিয়া 2 কেজিমান খাই আছে দানা। গতিকে এনেকৈ ৰাখিছোঁ, এনেকৈ ৰাখিছোঁ। প্ৰায় 2-এটাৰ পৰা এতিয়া ঠাণ্ডা পাইছে, কিন্তু কাৰেণ্টটো যিহেতু দি থৈ দিছোঁ, ইমান ঠাণ্ডাৰ ইমান প্ৰব্লেম হ'ব নালাগে। গতিকে এনেকৈ ৰাখিছোঁ। পোৱালিখিনি অকণমান সময় চাই লওঁ। গতিকে আমি তলত খেৰ পাৰি দিছোঁ, যিহেতু কাঠৰ গুড়াটো মানে ভিজা আছে, শুকোৱা নাই। সেয়ে মানে আমি খেৰটো পাৰি দিলোঁ, সিহঁতে অকণমান হিট পাব বুলি কেনে। গতিকে এনেকৈ আমি খেৰ দি দিছোঁ, যিহেতু খেৰটো সকলোতে উপলব্ধ। পোৱালিখিনি এনেকৈ ৰাখিছোঁ, চাই লওঁ। এনেকৈ আমি 23 নম্বৰ দিন অতিক্ৰম কৰিলোঁ। আমাৰ প্ৰায় আৰু 7 দিন আছে, যিহেতু 23 দিন হ'ল, আৰু আমি 7 দিন ভিডিঅ' কৰিম। গতিকে 13 দিনীয়া আমি কোৰ্চটো যিহেতু কৰিছোঁ, আমি 30 দিনৰ সম্পূৰ্ণ ভিডিঅ'টো দিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ। আৰু এটা কথা, মই ৰাতি যেতিয়া মানে বিদ্যুৎটো গৈছিল, তেতিয়া মানে কি কৰিছিলোঁ, লেম্প এটা দি দিছিলোঁ ইয়াৰ ওপৰত লেম্প এটা দি দিছিলোঁ। লেম্পটোৱে মানে বিদ্যুৎটো কভাৰ কৰিব পৰা নাছিল, সেয়েহে বহুতো সমস্যাৰ সন্মুখীন হৈছিলোঁ। গতিকে এতিয়া বৰ্তমান বিদ্যুৎটো যিহেতু আহিছে, এতিয়া অকণমান মানে সিহঁতে মানে গৰমত আহিছে। গতিকে এনেকৈ ৰাখিছোঁ মই, মানে পোৱালিখিনি বহুতো সমস্যাত দেখা পালোঁ। এতিয়া এইটো পোৱালিটো অকণমান মানে টোপনিয়াই আছে, এইটো ৰাতি ঠাণ্ডা পালে, সেয়েহে মানে টোপনিয়াই আছে।